হেল্ল' ফ্ৰেণ্ডছ আশা কৰোঁ সকলো কুশলে আছে লাহে লাহে বিহু পালেহিয়ে নহয় জানো আৰু বিহু মানে আমাৰ সকলো অসমীয়া ঘৰতেই পিঠা লাড়ু জলপান নহয় জানো ফ্ৰেণ্ডছ তেনেধৰণৰ ৰেচিপি এটাই ফ্ৰেণ্ডছসকল আজি মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ লৈছোঁ এয়া পিঠাগুড়ি আৰু নাৰিকলেৰে সৈতে তৈয়াৰ কৰা বইল লাড়ু এয়া খাবলৈ খুবেই সোৱাদ লগা হয় অকল সোৱাদেই নহয় ফ্ৰেণ্ডছসকল এয়া খুবেই হেল্ডিও হয় এনেধৰণে যদি ট্ৰাই কৰা নাই প্লিজ এবাৰ ট্ৰাই কৰি চাব আমাৰ মাজত বহুতেই বইল পিঠা বা বইল লাড়ু তৈয়াৰ কৰে আজি মই মোৰ পদ্ধতিটোও আপোনালোকৰ সৈতে এয়া শ্বেয়াৰ কৰিছোঁ ফ্ৰেণ্ডছসকল অকল বিহুৱেই নহয় আমি অন্য সময়ততো নাস্তা হিচাপে বা ৰাতিপুৱা চাহৰ সৈতে ইয়াৰ জুতি ল'ব পাৰোঁ এয়া খুবেই হেল্ডি তেন্তে আহকচোন তৈয়াৰ কৰোঁ বইল লাড়ু আহক ফ্ৰেণ্ডছসকল নাৰিকলৰ পুৰখিনি ৰেডি কৰি লওঁ এয়া মই ফ্ৰেছ নাৰিকল গুড়ি কৰি লৈছোঁ মানে ৰুকি লৈছোঁ এয়া আছে ওৱান বাউল আৰু এয়া লৈছোঁ মই পাউদাৰ্ড মিল্ক হাফ বাউল এতিয়া ফ্ৰেণ্ডছসকল এয়া মই ল' ফ্লেমত লৰাই লৰাই অলপ ভাজি ল'ম ফ্ৰেণ্ডছ অকল বিহু বা অন্য উৎসৱৰ সময়ত আমি বিভিন্ন ধৰণৰ তেলত তৈয়াৰ কৰা ব্যঞ্জন লাড়ু পিঠা ছাৰ্ভ কৰোঁ কিন্তু তেনে এখন প্লেটত যদি এটা বইল লাড়ু বা বইল পিঠা দিয়া যায় ফ্ৰেণ্ডছসকল ই আমাৰ স্বাস্থ্যৰ বাবে খুবেই উপকাৰী হ'ব নহয় জানো এয়া চাওঁতে চাওঁতে ফ্ৰেণ্ডছসকল মোৰ নাৰিকলখিনি ভাজা হৈ গৈছে লাড়ু বনাবলৈ আমি যিমান দূৰ ভাজিব লাগে সিমান নাভাজোঁ এয়া ফ্ৰেণ্ডছসকল মই গুড় লৈছোঁ হাফ বাউলতকৈ অলপ বেছি হ'ব কিন্তু ওৱান বাউলতকৈ অকণমান কম হ'ব মোৰ নাৰিকল আছিলে ওৱান বাউল আৰু গুড় আছিলে হাফ বাউলতকৈ অকণমান বেছি থ্ৰী ফ'ৰ্থ বাউল ক'ব পাৰে এইখিনি লৰাই লৰাই এনেদৰে ল' ফ্লেমতে আকৌ অলপ দেৰি ভাজি লওঁ আপোনালোকে ইচ্ছা কৰিলে ফ্ৰেণ্ডছসকল গুড়ৰ ঠাইত চেনিও ব্যৱহাৰ কৰিব পাৰে কিন্তু যিহেতু গুড়টো বেছি হেল্ডি গতিকে মই গুড়েই দিছোঁ আৰু দেখাতো অকণমান ধুনীয়া হ'ব এটা কণ্ট্ৰাষ্ট হয় পিঠাগুড়িৰ লগত মানে বগা পিঠাগুড়িৰ লাড়ু আৰু ভিতৰত পুৰখিনি ডাৰ্ক কালাৰ গুড় নহয় জানো ফ্ৰেণ্ডছসকল গুড় মোৰ এয়া গলিলেই আমি গুৰখিনি বহুত বেছি পাক কৰিব নালাগে যেনে ধৰক আমি তিলৰ লাড়ু বনাবলৈ বা নাৰিকলৰ লাড়ু বনাবলৈ কৰোঁ সিমান দূৰ নকৰিলেও হ'ব এয়া অকণমান মই ইলাইচি গুড়ি কৰি লৈছিলোঁ সেয়া দি দিলোঁ প্ৰায় হাফ স্পুনমান হ'ব এনেদৰে ল' ফ্লেমত লৰাই লৰাই অলপ পৰ সিজাই থাকিম আৰু তাৰপিছত গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ দিম ফ্ৰেণ্ডছ অকল নাৰিকলৰ পুৰখিনি ঠাণ্ডা হয় মানে আহক আমি পিঠাগুড়ি তৈয়াৰ কৰি লওঁ এয়া মই ওৱান বল পিঠাগুড়ি দিছোঁ অকণমান নিমখ দিছোঁ বেলেঞ্চ কৰিবলৈ আৰু অকণমান পানী দি পেলাই এয়া এটা চফ্ট দৌল তৈয়াৰ কৰি লওঁ অকণমান অকণমানেই পানী দিছোঁ কিয়নো পিঠাগুড়িত গমেই পোৱা নাযায় পটককৈ পানীটো বেছি হৈ যায় আৰু ফ্ৰেণ্ডছসকল এয়া আমাৰ ৰেগুলাৰ ডেইলি ভাত খোৱা চাউলৰ পিঠাগুড়িয়ে হয় যদি শুকান পিঠাগুড়ি হয় তেতিয়াহ'লে পানী অকণমান বেছি দিবলগীয়া হয় আৰু যদি ফ্ৰেছ পিঠাগুড়ি তেন্তে অকণমান পানী কমেই দিব লাগে কিয়নো তাত মইশ্বাৰটো থাকেই আহক ধুনীয়াকৈ এইখিনি মিলাই লওঁ এয়া ফ্ৰেণ্ডছ অকল মোৰ পিঠাগুড়ি দৌটো ৰেডি হৈ গ'ল আহক নেক্সট ষ্টেপটো কৰোঁ আহক ফ্ৰেণ্ডছসকল লাড়ুকেইটা তৈয়াৰ কৰি লওঁ এয়া মোৰ নাৰিকলৰ পোৰখিনি লৈ ল'লোঁ অকণমান পিঠাৰ লাড়ু লৈ ল'লোঁ এনেকৈ ধুনীয়াকৈ মিলাই ল'ম ধুনীয়াকৈ অকণমান ভিতৰত এনেদৰে গাঁত কৰি ল'ম স্পেচ বনাই ল'ম আমি পিঠাগুড়িৰ লেয়াৰটো ফ্ৰেণ্ডছসকল অকণমান পাতলকৈ ল'লে বেছি ভাল হয় খাবলৈ বেছি সোৱাদ লগা হয় পোৰটো আমি যিমানেই বেছি দিওঁ সিমানেই ভাল হয় আহক এয়া ধুনীয়াকৈ মই পোৰ অকণমান দি দিলোঁ আৰু তাৰপিছত ধুনীয়াকৈ চিল কৰি লওঁ পাতলকৈ মেলিলে খালি এটাই অসুবিধা বইল কৰোঁতে খুব সাৱধান হ'ব লাগে যাতে ফাটি নাযায় এনেকৈ ধুনীয়াকৈ চিল কৰি ল'লোঁ এইয়া বৰ ধুনীয়া দেখাইছে নহয়নে মই আৰু এটা তৈয়াৰ কৰি দেখাওঁ অকণমান লাড়ু এটা লৈ ল'লোঁ সামান্য ভিতৰত পেচ কৰি লওঁ আৰু অকণমান পুৰ দি দিলোঁ ধুনীয়াকৈ চিল কৰি লাড়ুকেইটা তৈয়াৰ কৰি লওঁ আহক এনেদৰে মই গোটেইকেইটা বনাই লওঁ একেবাৰে সহজ নহয়নে এতিয়া ফ্ৰেণ্ডছসকল এয়া মই এটা বেলেগ বাচনত পানী উতলিবলৈ দি দিছিলোঁ পানীখিনিত বহুত ধুনীয়াকৈ আমি উতলাই ল'ব লাগিব খুব ধুনীয়াকৈ বইল হ'ব লাগিব তেতিয়াহে আমি নেক্সট ষ্টেপটো কৰিব পাৰিম আৰু এয়া মোৰ তৈয়াৰ কৰি লোৱা লাড়ুকেইটা গেছটো সামান্য কমাই লৈ এনেকৈ প্ৰথমতে মই কম কমকৈ গোটেইখিনি লাড়ু একেলগে দি নিদিওঁ অকণমান কেইছেকেণ্ডমান ৰুই পেলাইহে আকৌ নেক্সট দুটামান দি দিম কিয়নো গোটেইখিনি একেলগে দি দিলে কেতিয়াবা কি হয় ইটো সিটোৰ গাত লাগি ধৰে ষ্টিক কৰে আৰু তেতিয়া আমাৰ লাড়ু ভাঙি যায় মোৰো হয় কেতিয়াবা গতিকে সাৱধানে দিছোঁ অলপ পৰ এনেকৈ ৰুই ৰৈ গেছটো বঢ়াই দিছোঁ আৰু আহক এনেদৰে অলপ পৰ ৰুই ৰৈ গোটেইকেইটা লাড়ু দি দিওঁ এয়া ফ্ৰেণ্ডছসকল মই গোটেইকেইটা লাড়ু দি দিলোঁ আহক অলপৰ বাবে ঢাকি থৈ দিওঁ আহক ফ্ৰেণ্ডছসকল চাওঁ থাকি থৈ দিওঁতে ফ্ৰেণ্ডছসকল এটা কথা মনত ৰাখিব লাগে ওচৰত থাকিব লাগে নহ'লে পানী কেতিয়াবা ওলাই পৰি যায় লাহেকৈ খুব আলফুলে ফ্ৰেণ্ডছসকলে এনেকৈ আমি লৰাই দিব লাগে এয়া দেখিছেনে বৰ ধুনীয়াকৈ সিজিছে এটা ছাইড ওলটাই দিম আৰু এনেদৰে মই সকলোবোৰ ছাইড লৰাই দিম বহুত বেছি সিজাবও নালাগে টেন ফিফটিন মিনিটছ এনেকৈ উতলাই থাকিলে হৈ যাব পোন্ধৰ মিনিট হৈ গ'ল ফ্ৰেণ্ডছসকল মই উতলাই আছোঁ আহক চাওঁ এয়া ফ্ৰেণ্ডছসকল যেতিয়া হৈ যায় বা শেষৰ পিনে লাৰুকেইটা সামান্য ওপৰলৈ উঠিবলৈ লয় বহুত বেছি ওপৰ ফ্ল'ট নকৰে কিন্তু ধুনীয়াকৈ উঠি আহে চ' এয়া আমাৰ হৈ গ'ল এয়া ফ্ৰেণ্ডছসকল লাৰুকেইটা মই প্লেটত উঠাই ললোঁ আৰু এয়া সামান্য গৰম অৱস্থাতে আছে কিয়নো এয়া গৰম গৰম খায়েই ভাল লাগে মই এটা আপোনালোকক ভাঙি দেখুৱাইছোঁ এয়া চাওক বৰ ধুনীয়াকৈ ভিতৰলৈ সিজিছে বৰ ধুনীয়া সোৱাদ হয় খাবলৈ ফ্ৰেণ্ডছসকল আহক মই কেনেদৰে ছাৰ্ভ কৰোঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰোঁ এয়া ফ্ৰেণ্ডছসকল গাখীৰৰ সৰৰ সৈতে খুবেই সোৱাদ লাগে খাই ধুনীয়াকৈ বাতিত দুটা লাড়ু লৈ ললোঁ আৰু ইয়াত মই এয়া গাখীৰৰ সৰ দি দিছোঁ আপুনি ইচ্ছা কৰিলে ক্ৰীমো দিব পাৰে বা গাখীৰো দি দিব পাৰে কিন্তু গাখীৰৰ সৰৰ সৈতে খাই খুবেই সোৱাদ লাগে আৰু ইয়াত ওপৰত আপুনি অকণমান গুড়ো দি দিব পাৰে কিন্তু এনেদৰেই ভাল লাগে যিহেতু ভিতৰত অলৰেডি গুড় আছেই চ' ফ্ৰেণ্ডছসকল আমাৰ বইল কৰা লাড়ু ৰেডি টু ছাৰ্ভ আজি মোৰ ৰেচিপি কেনেকুৱা লাগিলে প্লিজ ফ্ৰেণ্ডছসকল জনাবলৈ নাপাহৰিব আৰু যদি এনেদৰে ট্ৰাই কৰা নাই প্লিজ এবাৰ ট্ৰাই কৰি চাব খুবেই য়ামি আৰু খুবেই হেল্ডি তেন্তে আজিলৈ আহোঁ